नमस्कार आपनलोग होयतो ठीके आसे हकलु आरो आपनलोग हकलुके मोर चनेललो स्वागतम जनाइसु आरो आजि एटा बिखेक भिडिओ लै आइसु आमार पुखुरितु जेतु हुकाय गयसिल हे आमी हकलु मास धरी पेलाइसिलु किन्तु खालि बरोखुन दिले आरो बरोखुन देयार कारणे तात पानी होय गल आरो हे एको धरी थवा मासके आजि मय मेली दिलु केने कय मेलिलु हेया देखुम बोलो साबो फिसारीटোত মাছখিনি যেহেতু নাইকিয়া হল সেকারণে মাছকেইজনীমান লৈ আহিছো এতিয়া পুখুৰীত জিয়াই দিম আকৌ মায়ে মাছকেইজনী জিয়াই থৈ দিছিলে এতিয়া এইকেইজনী মই যেহেতু পানী হৈছে পুখুৰীত সেইবাবে এই মাছকেইজনী পুনৰ পানীত মই এতিয়া জিয়াই দিম কেইজনীমান চু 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 যা জি ৰাখ গোল নাই এয়া মাছকেইজনী পানীত মেলি দিলোঁ কিন্তু পুখুৰীটো এতিয়াও পানী হোৱা নাই অলপমান পানী হৈছে গৈ আছে সেইজনী পানী হ'ব আৰু লাহেকৈ কিন্তু পানী হোৱা নাই তথাপিতো অলপমান পানী হৈছে কাৰণে মাছকেইজনী মেলি দিছোঁ